প্ৰথমতে মই কুমাৰ ইঞ্জিনিয়াৰিং কোম্পানীৰ ৰঙিয়া ব্ৰাঞ্চৰ পৰা মুছাফিৰে নমস্কাৰ জনাইছোঁ। নমস্কাৰ। কথা হ'ল আজি আপোনাৰ শুভ মুহূৰ্ত। এই শুভ মুহূৰ্ততিত আপোনালৈকে আমি এখন ৰঙিয়া ব্ৰাঞ্চে কুমাৰ ই ৰিক্সা ডেলিভাৰী কৰিবলৈ ওলাইছোঁ। ডেলিভাৰী প্ৰাক মুহূৰ্তত আপোনাৰ নাম আৰু ঠিকনা জনাবচোন। মোৰ নাম বিশ্বমিত্ৰ বসুমতাৰী, গাঁও সন্দিপৰ, পোষ্ট অফিচ ঢেপাৰগাঁও, ডিষ্ট্ৰিক্ট বাক্সা, পুলিচ ষ্টেচন তামোলপুৰ। আচ্ছা, আজি কুমাৰ গাড়ীখন আপোনাৰ নামত আমি ডেলিভাৰী কৰিব ওলাইছোঁ, কিছু মুহূৰ্তৰ পিছতে ডেলিভাৰী হ'বই। তেনে ক্ষেত্ৰত আপুনি এই কুমাৰ ই ৰিক্সাখন লৈ কেনেকুৱা অনুভৱ কৰিছে বা কেনেকুৱা লাগিছে আপোনাৰ আজি? আগৰ পৰাই দেখি আছোঁ, তাৰমানে ৰাস্তা ঘাটে চলাই থকা। মোৰ মনো কৰি আছিল যেন কুমাৰী ল'ম। ঘৰৰ পৰাও অলপ মানে উৎসাহ দিলাম, কুমাৰ ৰিক্সা লওঁ, ভাল লাগিছে আৰু। মানে আপোনাৰ পৰিয়ালৰ সকলোৱে তাৰমানে আপোনাৰ কুমাৰী ৰিক্সাখন চইচ কৰিছে, আপুনিও সেই চইচ কৰি আজি আমাৰ পৰা ডেলিভাৰী ল'লে ন? আচ্ছা, এই ডেলিভাৰী আজি আপোনাৰ হৈ গ'ল, আমি ডেলিভাৰী আপোনাক কৰিলোঁ। ডেলিভাৰী কৰাৰ পিছত আপোনাৰ কেনেকুৱা অনুভৱ হৈছে, মানে গাড়ীখন লৈ কেনেকুৱা ছেটিছফাই হৈছে, আপুনি কেনেকুৱা সন্তুষ্টি লাভ কৰিছে, কাইণ্ডলি ক'ব নেকি? নিজকে তাৰমানে বহুত ভাল লাগিছে। হয়, তাৰমানে চলাটো ভাল হ'ব। হয়, আৰু অলপ আহল বহল চাইছোঁ। হয়, মানে মোৰ ক'বৰ ভাষা নাই আৰু আপোনাৰ, খুবেই ভাল লাগিছে ন? ভাল লাগিল কুমাৰ ই ৰিক্সাখন আজি আপোনাক ডেলিভাৰী কৰি আপোনাৰ লগতে আপোনাৰ পৰিয়ালটোক আমি কুমাৰ ইঞ্জিনিয়াৰিং কোম্পানীৰ তৰফৰ পৰা অশেষ ধন্যবাদ জ্ঞাপন কৰি আপোনাক আজি গাড়ীখন আমি আমাৰ ফালৰ পৰা ডেলিভাৰী কৰিলোঁ। ধন্যবাদ, আপোনালৈ আমি দীৰ্ঘায়ু কামনা কৰিছোঁ। আপুনি এই কুমাৰ ই ৰিক্সাখন চলাই মিলাই আপোনাৰ পৰিয়ালটোক ভালকৈ পোহপাল দিয়াৰ লগতে আমাকো যাতে কিছু সকাহ দিব পাৰে আৰু উদগনি জনায়, তাৰ বাবে আপোনাক অশেষ ধন্যবাদ জনাইছোঁ। ধন্যবাদ।